এতো না লাগে, এতো নেই, ডান্ডা ধরে আছে, এটা করে না, ধরার তো জায়গা নেই। ও একটু একটু একটা এক্সট্রা সেন্টার মানে এইটো নৃত্য হল উৰাণসকলৰ সাধুল নৃত্য, যাক নেকি সাধাৰণতে সাধুল বুলি কয়, কিন্তু উৰাণসকলে এইটো নৃত্যক সাধিল নৃত্য বুলি কয়। যি নৃত্য চলি আছে এইটো উৰাণসকলে সাধুৰ সময়তহে বিশেষকে এনেধৰণৰ নৃত্য কৰে। সাধুল হল বা সাধি হল উৰাণসকলৰ নৱবৰ্ষ, যি নেকি সাধি বিশেষকে হয় এটা বিশেষ দিন নিৰ্ধাৰণ কৰা হৈছে, চৈত মাহৰ যি নতুন চন্দ্ৰ ওলায়, নতুন চন্দ্ৰৰ তৃতীয় দিনত সাধি হয়। সাধি হল সূৰ্য আৰু পৃথিৱীৰ বিয়া। সাধি পৰব নকৰাকে উৰাণসকলে পথাৰত হাল নাবায় বা পথাৰত বীজ লিখিছে। এওঁলোকে বৰষুণক নিমন্ত্ৰণ দিছে। নপানী লাইটাৰ
এওঁলোকে খেতি পথাৰত ধান ৰৈ ৰৈ গাই আছে। Hello.
Terima kasih.